আহিছে বহুত সুখী আমি আজি বিহু মঞ্চত আজি নাচিব লাগিব সবেই ফূৰ্তি কৰিব লাগিব বহুত ভাল লাগিছে আজি আমাক বৃহত্তৰ জাগৰণ পুথিভঁৰালৰ সজ্জনত ৰঙালী বিহুৰ উদযাপন যি এই জাগৰণ পুথিভঁৰালে উদযাপন কৰিছে সেই উদযাপন অনুষ্ঠানভাগিত আমাৰ এয়া শ্বহীদ বেজী তৰ্পণ কৰিবলৈ ইতিমধ্যে সাজু হৈছে শ্বহীদ বেজী তৰ্পণ কৰিব সভাপতি প্ৰাণনাথ দাসে আপোনালোকে এয়া দেখিছে প্ৰাণনাথ দাসে কিদৰে এয়া শ্বহীদ বেজীত বন্তি প্ৰজ্বলন কৰিছে বন্তি প্ৰজ্বলনৰ লগে লগে আমাৰ যি শোভাযাত্ৰা অনুষ্ঠানভাগী আছে সেই অনুষ্ঠানভাগীত সকলোৱে ওলাই আহিব আৰু সহায় সহযোগ কৰিব আৰু সেই অনুষ্ঠানভাগীত পাছতেই আমাৰ যি বিহুৰ সৃষ্টিশীল নৃত্য আৰু সৃষ্টিশীল নৃত্য হ'ব তাৰ পাছতেই আপোনাৰ সৰু বিহুৱতী অনুষ্ঠান হ'ব আৰু ৰাতিলৈ আমাৰ যি সাংস্কৃতিক অনুষ্ঠান বিশেষ আকৰ্ষণ জনপ্ৰিয় কণ্ঠশিল্পী ধন্তি নবনীল ৰিণ্টু আৰু তৃষ্ণাক্ষীৰ গীতৰ শৰাই আপোনালোকে চাবলৈ পাব আশা কৰোঁ সকলো উপস্থিতিয়ে আমাৰ এই বিহু মঞ্চভাগী সাফল্যমণ্ডিত কৰি তুলিব আপোনালোকে দেখা পাইছে এয়া শোভাযাত্ৰাৰ কাৰণে সকলো ৰেডি হৈ গৈছে আৰু এয়া যাব শোভাযাত্ৰাত কিছু সময়ৰ পিছতে শোভাযাত্ৰা আপোনালোকে দেখা পাব এয়া লিপি ওলাইছে হাই হাই আমাৰ মুকু ওলাইছে এয়া চিমিবাই আছে আপোনালোকে দেখা পাইছে সাংস্কৃতিক অনুষ্ঠান ইতিমধ্যে আৰম্ভ হৈ গৈছে ইতিমধ্যে আমাৰ শোভাযাত্ৰা আৰম্ভ হৈ গৈছে আপোনালোকে দেখা পাইছে ৰঙালী বিহু উদযাপন সাংস্কৃতিক শোভাযাত্ৰা এয়া বৃহত্তৰ জাগৰণ পুথিভঁৰালৰ সজ্জনত যি বিহু আপোনাৰ অনুষ্ঠান পতা হৈছিলে সেই অনুষ্ঠানৰ শোভাযাত্ৰা ইতিমধ্যে আৰম্ভ হৈ গৈছে এয়া আমাৰ এয়া আপোনালোকে দেখা পাইছে কিদৰে গাঁৱৰ সকলো ৰাইজ ওলাই আহিছে এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবলৈ এই ৰঙালী বিহু উদযাপন হৈছে জাগৰণ পুথিভঁৰাল যি বৃহত্তৰ জাগৰণ পুথিভঁৰাল আছে সেই পুৰণি মাটিস্থিত জাগৰণ পুথিভঁৰালৰ সৌজন্যতে এই বিহু উদযাপন কৰা হৈছে আমাৰ এয়া পৰিণামিতী সত্ৰৰ বৃহত্তৰ অঞ্চলৰ জাগৰণ পুথিভঁৰালৰ সজ্জনত আজি 31তম ৰঙালী বিহু উদযাপন পালন কৰা হৈছে প্ৰতি বছৰে আমি এনেদৰে ৰঙালী উৎসৱ ভাগি উদযাপন কৰি আহোঁ আপোনালোকে দেখিবলৈ পাইছে এয়া আমাৰ ৰঙালী বিহুৰ লগত সংগতি ৰাখি আজি আমি এয়া সাংস্কৃতিক শোভাযাত্ৰা ভাগি আৰম্ভ কৰিছোঁ আমাৰ গাঁৱৰ বোৱাৰী জীয়ৰী বয়োজ্যেষ্ঠ মহিলাসকলেও আজি এই সাংস্কৃতিক শোভাযাত্ৰা ভাগিত আমাক অংশগ্ৰহণ লৈছে আমি খুব সুন্দৰভাৱে আজি এই বিহু ভাগী আয়োজন কৰি আহিছোঁ ঠিক তেনেদৰে আমি ভৱিষ্যতেও সংকল্প লৈছোঁ আমি যিমান পাৰোঁ আমাৰ জাতিৰ স্বাভিমান তথা জাতিৰ হৈ মাত মতা তথা আমি জাতিৰ হকে প্ৰতি মুহূৰ্ততে নিজৰ কাম কৰি যাম লগতে আজি আমি এই ৰঙালী বিহুৰে অসমবাসী ৰাইজক সকলোকে পলমকৈ হ'লেও আমি ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোকে এটি অনুৰোধ জনাওঁ ৰঙালী বিহু উৎসৱৰ দৰে সকলোৰে মাজত জাতি ধৰ্ম ভাষা সকলো দিশৰ বাবে পৰস্পৰে পৰস্পৰক মিলিজুলি অসমৰ সুখাদ্যে বসবাস কৰে তুমি জাননী পহাৰ পালেহি বহাগে ঐ ফুলিলে ভেবেলি ঐ লতা ঐ আমি বিহু মাৰো গছৰ তলতে ঐ ঐ সবে মিলি
ঈশ্বরী গাও গছৰ কুঁহিপাত মেঘে মাৰে বজ্ৰপাত মেঘে মাৰে বজ্ৰপাত বহাগ বিহু কাৰণে এই দিছো পেটবা অজুন গছৰ কুঁহিপাত মেঘে মাৰে বজ্ৰপাত মেঘে মাৰে বজ্ৰপাত বহাগ বিহু কাৰণে এই দিছো পেটবাত। আমি জাতি বৰ্ণ নিৰ্বিশেষে ওলাই আহিছোঁ, সকলো পৰিণতি সত্ত যুৱক ওলাই আহিছে, আমাক জাতি লাগে, আমাক মাটি লাগে, আমাৰ ভেটি লাগে, আমি সদায় চিৰযুগমীয়া, সদায় চিৰযুগমীয়া হৈ থাকিম, জাতি আমাক সদায় লাগিবই, জাতি নহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ, আৰু আমাক কোন লাগে, জাতি লাগে, মাটি লাগে, জাতিৰ স্বাৰ্থত আমি সকলো ওলাই যাম। এয়াই জাগৰণ পুথিভঁৰালৰ সমূহ সদস্য আৰু সমূহ সদস্যাই আমি আশা কৰিছোঁ আগলৈও এনেকৈ শক্তি সমান বাঢ়িব লাগে, ৰঙালী বিহু উদযাপন কৰিব লাগে। আৰু ভাল লাগিছে, বহুত সুখী আমি আজি বিহু মঞ্চত আজি নাচিব লাগিব, চবেই ফূৰ্তি কৰিব লাগিব, বহুত ভাল লাগিছে আজি আমাক। ইমান ধুনীয়া পৰিৱেশ, বিহুত বিহু মন হৈ সকলো বলিয়া হৈ গৈছে, এয়া চুমনে মিচিক মাচাক মাৰি গৈছে, আপোনালোকে দেখিছে কিমান ধুনীয়াকৈ হাঁহি মাৰিছে, আমাৰ সকলোৱে সকলোৱে নাচোনত মগ্ন হৈ গৈছে, আপোনালোকে দেখা পাইছে বহাগৰ বতৰত যি ৰঙীন হৈ পৰিছে সকলোৰে মন, বহাগ যাওঁ যাওঁ হ'ল যদিও আজি এই বহাগৰ এই দিনটোতে সকলোৱে খুব ভাল পাইছে, আই মাতৃসকল ওলাই আহিছে ইতিমধ্যে এই সাংস্কৃতিক অনুষ্ঠানত যোগদান দিবলৈ, ভাল লাগিছে, সকলোৱে নাচিছে বাগিছে, মনত ফূৰ্তি, সকলো কাম কোঠ ত্যাগ কৰি হ'লেও বিহুত বলিয়া হৈছে তেওঁবিলাক, আপোনালোকে এই চাওক কিদৰে সকলোৱে ইমান সুন্দৰকৈ উপভোগ কৰিছে এই বিহু অনুষ্ঠান ভাগি শোভাযাত্ৰা, আৰু আশা কৰোঁ সকলোৱে এই আমাৰ যি অসমীয়াৰ বাপতিসাহোন ৰঙালী বিহু, সেই ৰঙালী বিহু সদায় আমাৰ অসমীয়াৰ মাজত জীয়াই থাকে, তাৰে প্ৰয়াস কৰিব লাগে সকলোৱে, যাতে এই অসমীয়া বিহুটি আমাৰ সকলোৰে মাজত আগবঢ়াই দিয়ে আগলৈ। এয়া দেখিছে ডেকাসকলে কিদৰে সুন্দৰকৈ পৰিৱেশন কৰি আছে ঢোল, এয়া দেখা পাইছে সমূহ আহিছে, কেনেকুৱা লাগিছে আপোনাৰ, ভাল লাগিছেনে? ভাল লাগিছে, অতি ধুনীয়া লাগিছে। সকলো ওলাই আহিছে, খুব ভাল লাগিছে, এটা সুন্দৰ পৰিৱেশ হৈছে, এই পৰিৱেশত সকলোৱে বিহু মন বলিয়া হৈ গৈছে, সজ্জনত আমাৰ যি কাৰ্যসূচী লোৱা হৈছিলে তাৰ মাজতে এয়া এটা আমাৰ সাংস্কৃতিক শোভাযাত্ৰা, ইতিমধ্যে আমাৰ সমূহ সত্ৰবাসী ওলাই আহিছে, লগতে ওচৰ চুবুৰীয়া ওলাই আহিছে, আমাৰ আজি এই সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। আমাৰ জাগৰণ পুথিভঁৰালটি পৰিণতি সত্ৰৰ সকলোৰে প্ৰাণস্বৰূপ, ইয়াত সকলোৰে আমাৰ সহায় সহযোগিতা কৰি আজি এই সাংস্কৃতিক শোভাযাত্ৰাটি সাফল্যমণ্ডিত কৰি তুলিছে। ৰাতিলৈ আমি সাংস্কৃতিক বিভিন্ন ধৰণৰ আমি অসমৰ বিভিন্ন মঞ্চত জনপ্ৰিয় শিল্পীসকলক আমি আমন্ত্ৰণ জনাইছোঁ গ্ৰহণ কৰিব তেখেতলোকে, গতিকে তেখেতলোকক আমি আমন্ত্ৰণ জনাইছোঁ। সাংস্কৃতিক সন্ধিয়াৰ কাৰণে আমাৰ বিশেষ আকৰ্ষণ আছে, ৰাইজ আছে, ৰাইজৰ লগত আমি আছোঁ, ৰাইজো আমাৰ লগত আছে, গতিকে আমি এই অনুষ্ঠানটো কৰোঁতে আমাক সকলো ৰাইজে সহায় কৰিছে, এই সহায়টো আমি সদায় মানিবলগীয়া এটা কথা। জাগৰণ পুথিভঁৰাল বৃহত্তৰ এটা জাগৰণ পুথিভঁৰাল, বৃহত্তৰ এটা সৌজন্য, এই সৌজন্য আমি কেতিয়াও ঐতিহ্য, আমাৰ যি ঐতিহ্য আমি পাহৰিব নোৱাৰোঁ। গতিকে আপোনালোকে দেখা পাইছে শোভাযাত্ৰা আপোনাৰ আহি আছে, কিন্তু কিমান সুন্দৰ পৰিৱেশ চাওক,
সকলো লোকে লোকারণ্য হয়ে পড়েছে আপনাদের দেখা পাই আছে সমূহ যুবকে আগবাড়ি আছে আমার এই শোভাযাত্রার অংশগ্রহণ লোবর বহুত সুন্দর পরিবেশ আছে সকলে আনন্দত মতলিয়া হয়ে গেছে যু বিহু বিহু বিহুটি আমার বিহু তিনিটো লোকে লোকারণ্য হয়ে গেছে সকলো গাঁর মহিলা যুবক যুবতী তথা আই মাতৃ সকল ওলাই আছে আপনাদের দেখা পাই আছে সুন্দর এই বিহু অনুষ্ঠান বাকিতে অংশগ্রহণ করেছে সকলে ভাল লাগিছে নাচ বাগুণ সকলে আগবাড়ি আছে দেখা পাইছে কিদরে জাগরণ পুথিভঁৰালে যি এই শোভাযাত্রা ইতিমধ্যে অন্তিম পর্যায়ত সন্মুখীন হয়েছে ইতিমধ্যে বিহু তলিলে সকলো রওনা হয়েছে ইয়ার পাছতে আপনার বিহু নৃত্য সৃষ্টিশীল নৃত্য আর সরু বিহুয়তী প্রতিযোগিতা সকলো আরম্ভ হব কিছু সময় পাছতে আপনাদের দেখা পাব এয়া শোভাযাত্রার অন্তিম পর্যায়ত এয়া আহি আছে সকলো সকলে বিহু বিহু মন বিহুত বলিয়া হয়ে গেছে সকলো এয়া আমার গাঁর যুবক ওলাই আছে এয়া দেখা গেছে সকলো।